চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক স্বাধীনতা দিৱসৰ বিষয়ে জনাম আৰু আজি ৰচনাটো একেবাৰে ছুটি হয়, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। আৰু মই স্বাধীনতা দিৱসৰো আগতে বহুত ভিডিঅ' দি থোৱা আছে, স্বাধীনতা দিৱসৰ ৰচনা, স্বাধীনতা দিৱসৰ প্ৰশ্ন উত্তৰ, সেই ভিডিঅ'বোৰ যদি আপোনালোকে চোৱা নাই তেন্তে প্লিজ এবাৰ চাই ল'ব। আৰু আজি ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পায় তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। ব'লক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। 15 আগষ্টৰ তাৰিখ আমাৰ দেশৰ ইতিহাসৰ আটাইতকৈ গুৰুত্বপূৰ্ণ তাৰিখবোৰৰ এটা। 1947 চনৰ 15 আগষ্ট তাৰিখে আমি ব্ৰিটিছৰ শাসনৰ পৰা স্বাধীন হৈছিলোঁ। তেতিয়াৰ পৰাই 15 আগষ্ট দিনটো স্বাধীনতা দিৱস হিচাপে পালন কৰা হয়। 1948 চনৰ 15 আগষ্ট দিনটোৰ মাজনিশা পণ্ডিত জৱাহৰলাল নেহৰুৱে আমাৰ দেশৰ স্বাধীনতা উপলক্ষে লালকিল্লাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামীসকলে ভাৰতত ব্ৰিটিছ শাসনৰ সমাপ্তিৰ বাবে নিজৰ জীৱন ত্যাগ কৰিছিল। এই দিনটোত সকলোৱে মিলি ৰাষ্ট্ৰীয় সংগীত গাই পতাকা উত্তোলন কৰে, স্বাধীনতা আন্দোলনৰ শ্বহীদসকলক স্মৰণ কৰা হয়। 15 আগষ্ট দিনটোত শিশুসকলৰ মাজত খেল ধেমালি, ৰচনা, কবিতা আবৃত্তি, চিত্ৰাংকন আদি বিভিন্ন ধৰণৰ প্ৰতিযোগিতা পতা হয়। 3 স্বাধীনতা লাভ কৰা মাত্ৰ 3 বছৰৰ পাছতে অৰ্থাৎ 1950 চনত ভাৰতৰ সংবিধান প্ৰস্তাৱিত কৰা হয়। ভাৰতত কেৱল 3টা ৰাষ্ট্ৰীয় উৎসৱ পালন কৰা হয়। এটা হ'ল স্বাধীনতা দিৱস আৰু আন দুটা হ'ল গণতন্ত্ৰ দিৱস আৰু গান্ধী জয়ন্তী। এইবাৰ 2023 বৰ্ষৰ স্বাধীনতা দিৱস 77 সংখ্যক স্বাধীনতা দিৱস। স্বাধীনতা দিৱসে আমাক সোঁৱৰাই দিয়ে যে আমি এখন মহান দেশৰ নাগৰিক আৰু আমি আমাৰ দেশৰ ঐক্য বজাই ৰাখিবলৈ যথাসাধ্য চেষ্টা কৰিব লাগে। আজিৰ এই ভিডিঅ'টো ইমানে। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ' লগ পাম। বাই।